শ্ৰদ্ধাৰ কবি ৰুদ্ৰসিংহ মটকদেৱৰ কবিতা সপোনে দি থাকে তুমি মোৰ প্ৰিয় নাৰী। কোনে জানো কৈছিল তাহানিতে, হেজাৰ তৰাৰ মৃত্যু হলে জন্ম হয় এগৰাকী নাৰী। তোমাৰ চকুৰ পতাত কোন স্বৰ্গৰ নীলবৰ্ণ চন্দ্ৰতাপ, প্ৰেমৰ দেৱটোত হেজাৰ তৰাৰ স্বপ্নৰ ছায়াপথ, গালে মুখে নিৰ্লোভ ৰ'দৰ কোলাজ, গোলাপৰ কথকতা। বতাহৰ বাঁহীত তোমাৰ উলাহৰ জোনাক মৰ্মৰিত বনগীত এফাকি, নিয়ৰত গলি গলি সাতোখন সুৰৰ সাগৰ। নে সেয়া যৌৱনৰ উচ্ছল নিমন্ত্ৰণ উজাৰি লুকুৱা বসন্তৰ সুঘ্ৰাণ। ওঠত তোমাৰ কিহৰ লালিমা, জীৱনৰ যৌৱনৰ মিঠা মৌ, নে ৰঙা তেজৰ ক্ষয় আৰু উৰ্মি আত্মাৰ তিতা বিহ। তোমাৰ ৰুদ্ধ প্ৰাণত কঁপি কঁপি জ্বলে ৰাতিৰ তৰা, কেঁচা আবেগৰ সোণালী ঢৌ, হয়তো হেজাৰ যুগৰ কবিতাৰ স্বপ্ন সৌধ। মুগা ফুটুকি আঁচলৰ আঁৰত সেই অনন্তকাল খেলি আছে তোমাৰ স্তন যুগল, নে চিৰ উচ্ছল উৰণীয়া পোহৰৰ এমা ডিমা এহালি মায়াবী কপৌ। সৌন্দৰ্যৰ জীৱন্ত মন্তাজ, লিঅনাৰ্ডোৰ কল্পনাৰ কহিনুৰ, মোহময়ী চিৰ লাস্যময়ী মনালিসা, নাঙলৰ ফালত জনক নৃপতিৰ সোণৰ সীতা চিৰ বন্দিত মহাসতী। নুবুজিলো আজিও স্বামী দেৱতাই কিয় বাৰু তোমাৰ অগ্নি পৰীক্ষা ললে সকলোৰে সন্মুখতে। ভাগ্যৰ খেল কি ট্ৰেজিক বিড়ম্বনা, সভ্যতাৰ আত্মাত দেখোঁ সাত পাতালৰ এন্ধাৰ, কিলবিল নৰকৰ সহস্ৰ কীট। আজিও তুমি কামুক লম্পটহঁতৰ জোৱাৰ পন, নিয়নৰ পোহৰত ৰাতি ৰাতি নিৰ্যাতিতা পাঞ্চালী, কাম গন্ধহীন এপাহি ৰজনীগন্ধা সেই নিশা মাটিত খহি পৰা নষ্ট জোন। তোমাৰ চকুৰ আইকনিক কাজল, শ্ৰীময়ী দেহৰ চিৰনন্দিত কলাজ, সেয়া বিজ্ঞাপনী দুনিয়াৰ কোটিটকীয়া বনিজ। আলসুৱা কলিজাৰ ৰঙাখিনিত তুমি বাৰু কেনেকৈনো ধৰি ৰাখা দুখৰ অথাই সাগৰ, কাহানিও নুনুমোৱা যাতনাৰ জীয়া জুই একুৰা। সপোনে দি থাকে তুমি মোৰ প্ৰিয় নাৰী, তোমাৰ লাহি আঙুলিৰ স্পৰ্শত মোৰ বাগিচাৰ ৰঙা হালধীয়া ফুলবোৰ কেনেকৈ যে ফুলি উঠিছে। এটা শংখৰ ভিতৰত আন এটা শংখ বাজিছে, মুহুৰ্মুহু ক্ষয় নহয়, মৃত্যু নহয়, অমৃতময় জীৱনৰ ৰ'দ কুশল আবাহনী। অৰ্ধ আকাশ সেই মোৰ চিৰ মহীয়সী নাৰী, মোৰ জৰায়ুৰ এন্ধাৰতে আছে শইচ পোহৰৰ নিযুত তৰা, মৃত্যুহীন হেজাৰ সূৰ্যৰ ব্ৰণ।